আইতা সদায় ঘুরাই ঘুরাই একটা কথাকে কিয় কই থাকা দেউতার বিজনেসৰ প্ৰতি মোৰ কোনো ইন্টাৰেষ্ট নাই মই তোমালোকক কাগতে কৈছো তোৰ মূৰটো হসা কৈ বেয়া হল সেই সোৱালীজনীয়ে ইয়াৰ মূৰটো খালে আইতা তোমাৰ পাখি গজাটো বৰ ভাল লক্ষণ নহয় পৃথিৱীত তোমাকে এজনী মাকক দেখিছো যোনে নিজৰ সন্তানক বেয়া পথত যাবলৈ সহায় কৰিছা বেয়া কাম কৰিবলৈ যেতিয়া তাৰ হাতত টকা তুলি দিয়া তোমাৰ হাতখন এবাৰো নকপেনে